হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক ভালে আছে আৰু ময়ো ভালে আছোঁ। বহুত দিন পিছত এটা ভিডিঅ' বনাইছোঁ। গা পা ধুই ল'লোঁ, মাছা গা ধুই আছে আৰু ইয়াত দেখিছে নহয় দশেৰাৰ, দুৰ্গা পূজাত যি দশেৰাৰ কাৰণে কিবা কিবি ষ্টল লাগিছে ছ'চাইটিত। মই আপোনাক বেক কেমেৰাৰে দেখাই আছোঁ। তাই গা ধুই কাপোৰ পিন্ধি ৰেডি হৈ গ'ল তলত যাবলৈ আৰু এতিয়া অকণমান ঘূৰি ঘূৰি দেখাই আছে। ক'ত যোৱা? ক'ত যাবা? কেন্দিতাকে ক'ত যাম বুলি কৈছা? পাপা অফিস যাব। তুমি ক'ত যোৱা? ইমান ধুনীয়া ধুনীয়া হয়। বাটাৰফ্লাই ক'ত? বাটাৰফ্লাই দেখিছা? মাছা, এইটো কি হয়? ক'ত দেখিলা বাটাৰফ্লাই? আছিলে ফ্লাৱাৰত বাটাৰফ্লাই আছিলে। মাছা বহি চোৱা, মাছা পানী খাবা, পানী। কি ক'বা? বাটাৰফ্লাই ক'ত? বাটাৰফ্লাই ক'ত? বাটাৰফ্লাই, বাটাৰফ্লাই। তাতে যে লাইন লাগি আছিলে তাতে ভাণ্ডাৰা লাগিছে আৰু ফ্ৰীতে খানা দি আছে, পুৰি চব্জি মিঠাই আৰু স্নেক্স বহুত কিবা কিবি। বাট মই নললোঁ আৰু, চবেই খাই আছে, লাইন লাগিব দিগদাৰ হয় মাছাক লৈ, চ' নললোঁ। আৰু আমি পাৰ্কত আহিছোঁ মাছাক খেলিবৰ কাৰণে, মাছাৰ লগত তাইক খেলাব লৈ আহোঁ, মই ডেইলিকে লৈ আহোঁ, চ' তাতে গৈ আছোঁ আৰু ডাইৰেক্ট। মাছা খেলা হৈ গ'ল, কি আমি ঘৰত যাওঁ? এতিয়া পাৰ্কৰ পৰা আহি আমি খানা খাই, মাছাক খানা খুৱাই আমি টোপনি মাৰিছিলোঁ, এতিয়া উঠিলোঁ আৰু এতিয়া তলত হেৰি লাগিছে, মেলা লাগিছে, তাতে যাওঁ। মেলা মানে ফাংচন আৰু দশেৰা, যি ৰাৱণ জ্বলাব। ইমান দিন গৈ আছিলোঁ বাট মই ইমান ৰেডি চেডি হৈ যোৱা নাই, এনেই নৰ্মেলিয়ে গৈ আছিলোঁ ঠিক ঠাককৈ। আজি ভাবিছোঁ অকণমান ৰেডি হৈ যাওঁ, মন গৈছে। আৰু মাছা উঠিলেই মাত্ৰ মই ৰেডি হৈ যাওঁ, তাইক ৰেডি কৰাই লওঁ, তাৰপিছত যাওঁ আৰু ইয়াতে। মাছা ৰেডি হৈ গ'ল, মাছাৰ পাপাও আহি গ'ল, আহিবা নেকি ইপিনে? আৰু এতিয়া আমি যাওঁ তলত। ক'ত ক'ত গ'লা?
ইয়াতে ফ্রাইজ আৰু পাস্তা অৰ্ডাৰ কৰিছো খাব কাৰণে আৰু ইয়াত খেলিব কাৰণে বহুত বস্তু আছেলে বাচ্চাবোৰৰ তাৰপিছত আমি অলপ পার্কত আহিছিলোঁ ঘৰত আহি পালোঁ আৰু চেঞ্জ কৰোঁ আৰু আপোনালোকৰ যদি ভিডিঅটো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মৰম আৰু ছাপৰ্ট দিব তেতিয়া মোৰো মন যাব ভিডিঅ' বনাই থাকিবৰ কাৰণে চ' বাই গাইজ গুড নাইট